বিতুৰকাই দশভুজার প্রতিমাত তুলিকাৰ বুল দুর্গতিনাশিনি অকাল বোধনলৈ সাজু রাজ্যবাসী। নবরাত্রির পিছৰ পৰা ব্যস্ততা বাঢ়িছে মিথিলবীসকলৰ। ঢাক ঢোলৰ শব্দই মুখৰিত কৰি তুলিছে চৌতিশ। দিনে নিশাই আটক ধুনীয়া মণ্ডপ নিৰ্মাণত ব্যস্ত পূজা সমিতিসমূহো। তিনিচুকীয়াৰ চলিহানগৰ বৰদলৈ নগৰ দুৰ্গা পূজা সমিতিয়ে এইবাৰ অসমীয়া আদৰ্শ গাঁৱৰ আৰ্হিত নিৰ্মাণ কৰিছে পূজা মণ্ডপটো। দেৱী দুৰ্গাৰ গাত থাকিব অসমীয়া সাজপাৰৰ লগতে অসমীয়া অলংকাৰ। এইবাৰ আমি চেষ্টা কৰিছোঁ এখন আদৰ্শ গাঁও মানে দেখুৱাবৰ কাৰণে ৰাইজৰ আগত, যিমান আমাৰ এই কাপোৰ পিন্ধাটো গহনা এইকেইটা গোটেই অসমীয়া পৰিৱেশ অসমীয়া কালচাৰতেহে হ'ব। গাঁৱলীয়া ঘৰ ভঁৰাল ঢেঁকীশাল পুখুৰী গোহালিকে ধৰি গ্ৰাম্য সমাজৰ চহা প্ৰতিচ্ছবি দেখিবলৈ পোৱা যাব এইবেলি পূজা মণ্ডপত। অসমৰ সম্পদ এশিঙীয়া গড়ৰ ৰক্ষাৰ্থে ৰাইজৰ মাজত সজাগতা অনাৰ বাবে মণ্ডপত প্ৰতীকী পথ হিচাপে গড় প্ৰদৰ্শন কৰিছে পূজা সমিতিয়ে। অৱগত কৰিম ৰাইজক যাতে অসমৰ যিটো থলুৱা সংস্কৃতি স্বৰূপ গড় আছে, গড়খিনি যাতে মাৰি শেষ নকৰে তাৰ বাবে সদৌ অসমবাসী যিসকল সন্ত্ৰাস কৰিছে তেওঁলোককো যে আমি ৰোধ কৰিবৰ কাৰণে আমাৰ এই চলিহা বৰদলৈ নগৰ পূজা সমিতিৰ তৰফৰ পৰা আমি আহ্বান জনাম। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গোলাঘাটতো প্ৰস্তুতি তুংগত উঠিছে। দেৱী দুৰ্গাক পূৰ্ণাংগ ৰূপ দিয়াত দিনে ৰাতি একাকাৰ কৰিছে এইসকল খনিকৰে। দশভুজাৰ প্ৰতিমাত অন্তিম পৰশ দিয়াত ব্যস্ত সকলো। সৰুপথাৰ বৰপথাৰ খনিকৰসকলৰ সমান্তৰালকৈ মণ্ডপ নিৰ্মাণত ব্যস্ত পূজা সমিতিসমূহো। শ্ৰেষ্ঠ পূজা মণ্ডপ নিৰ্মাণৰ বাবে উদযাপন সমিতিসমূহৰ মাজত চলিছে অঘোষিত প্ৰতিযোগিতা। কলিয়াপুৰত দেৱীৰ প্ৰতিমাত জীৱন্ত ৰূপ দিয়াত দিনে নিশাই ব্যস্ত এই তিনিগৰাকী যুৱতী। বিগত 7 বছৰে কলিয়াপুৰৰ এই তিনিগৰাকী যুৱতীয়ে নিজা ববীয়াকৈ মৃন্ময় মূৰ্তি সাজি পৰিয়ালক পোহপাল দিয়াৰ লগতে ৰক্ষা কৰি আহিছে পিতৃ পৰম্পৰা। মুঠতে দুৰ্গতিনাশিনি মা দেৱী দুৰ্গাক আদৰিবলৈ উজনিৰ পৰা নামনিলৈ সকলো ব্যস্ত। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।